নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ডৰ সন্ধানত আৰক্ষী সুনীল গগৈৰ ঘৰৰ পুখুৰী সিঁচি চিহ্নমুণ্ড সন্ধানত অভিযান ৰাখিছে লক্ষীমপুৰ আৰক্ষীয়ে সুনীল গগৈৰ ঘৰত আছে তিনিটা পুখুৰী প্ৰতিকূল বতৰ আৰু পৰ্যাপ্ত সা সঁজুলিৰ বাবে আৰক্ষীয়ে আধাতে সামৰিলে অভিযান দ্বিতীয় দিনৰ বাবে সুনীল গগৈৰ পৰিয়ালক জেৰা লক্ষীমপুৰ আৰক্ষীৰ সুনীল গগৈৰ পত্নী পুষ্পা গগৈ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈ জেৰা অব্যাহত আৰক্ষীয়ে গোৱালপাৰাৰ কাছাদলত দলঙৰ ৰেলিং ভাঙি পানীত পৰিল ৰোগী কঢ়িওৱা এম্বুলেঞ্চ সোতৰণং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে এজন লোক আহত মহিলাসহ আন পাঁচগৰাকী লোক গোৱালপাৰা মাটিয়াত অকলশৰে মহিলাক হত্যা কৰিছে অকলশৰীয়া এগৰাকী মহিলাক মাটিয়াৰ পাঁচটং কেম্পত নৃশংস হত্যাকাণ্ডটো সংঘটিত হৈছে মৃত মহিলাগৰাকী মৃজুলা হাজং ঘটনাৰ তদন্তৰ লগতে হত্যাকাৰী সন্ধানত আৰক্ষী আমিনগাঁও পোষ্ট অফিচত ধৰ্ষণকাণ্ড সংঘটিত হৈছে অঞ্চলত ভাৰতীয় হিচাপে থকা এজন ষাঠি ঊৰ্ধৰ লোকৰ বিৰুদ্ধে কিশোৰীক ধৰ্ষণৰ অভিযোগ অভিযুক্ত লোকজন হৈছে নয়নমণি ৰাজবংশী আমিনগাঁও আৰক্ষী চুকীত ভুক্তভোগীৰ পৰিয়ালৰ এজাহাৰ মহানগৰীৰ পাথৰকুৱেৰীত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে হুৰাহুৰে খহি পৰিছে পাহাৰৰ মাটি লগতে এখন প্ৰকাণ্ড পকী দেৱাল ভূমিস্খলনত এখন বলেৰ বাহনৰ ক্ষতিসাধন হৈছে সাগৰিকা বিবাহ ভৱনৰ চৌহদৰ পিছফালে হৈছে ভূমিস্খলন মহানগৰীৰ দক্ষিণ শৰণীয়া পাহাৰতো ভূমিস্খলন গান্ধী মণ্ডপলৈ যোৱা পথত বাগৰি পৰিছে পাহাৰৰ মাটি লগতে প্ৰকাণ্ড গছ নেৰানেপৰা বৰষুণৰ বাবে মহানগৰীৰ ধাৰাবাহিক ভূমিস্খলনৰ ঘটনা শিক্ষকে ছাত্ৰীক অশ্লীল মেছেজ প্ৰেৰণ কৰাক লৈ উত্তপ্ত গোসাঁই গাঁৱৰ তুলসীবিল অভিযুক্ত তুলসীবিল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞান শিক্ষক উত্তম সাহা অভিযুক্ত শিক্ষকজনক সোধা পোছা তুলসীবিল আৰক্ষী মাজুলীৰ ভকত চাপৰিত অচিনাক্ত মৃতদেহক লৈ চাঞ্চল্য ভকত চাপৰিৰ কুটিয়েদি উঠি গৈছে এটা মৃতদেহ নৈৰ তীব্ৰ সোঁতৰ বাবে মৃতদেহটো উদ্ধাৰত দীৰ্ঘ সময় বাধাৰ সন্মুখীন হয় আৰক্ষী হাইলাকান্দিত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে এজন লোকৰ মৃত লোকজন হৈছে আল্লাউদ্দিন লস্কৰ হাইলাকান্দিৰ কৃষ্ণপুৰ চাৰাৰ পাৰ গাঁৱত শোকাবহ ঘটনাটো সংঘটিত হৈছে জলমগ্ন স্থানত খৰি সংগ্ৰহ কৰিবলৈ যাওঁতে বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ আহে লোকজন জুৰিয়াত আৰক্ষী জালত দুই কক্ষাত ডকাইত আৰক্ষীয়ে উদ্ধাৰ কৰে হাইজেক হোৱা এখন ট্ৰাক ট্ৰাকখনৰ পৰা উদ্ধাৰ হৈছে ঊনৈছটা মৌ 16 জুনত তেজপুৰ বৰঘাটৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা হাইজেক কৰা হৈছিল ট্ৰাকখন দেশজুৰি নেট পৰীক্ষা বাতিল মানৱ সম্পদ উন্নয়ন মন্ত্ৰণালয়ৰ প্ৰশ্নকাকত ফাদিলৰ পাছতে বাতিল হৈছে নেট পৰীক্ষা মঙলবাৰে অনুষ্ঠিত পৰীক্ষা বাতিল কৰিলে কেন্দ্ৰীয় চৰকাৰে নেট পৰীক্ষাত দেশজুৰি অৱতীৰ্ণ হৈছিল প্ৰায় 11 লাখৰো অধিক শিক্ষাৰ্থী ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰীক্ষাত দুৰ্নীতি কৰা বিষয়ে কৰ্মচাৰীক তদন্ত কৰি দোষীক শাস্তিৰ দাবী আছুৰ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী পদত্যাগ দাবী কৰিলে আছুৱে নেট আৰু নীট পৰীক্ষাৰ বিসংগতিক লৈ সৰব আছু নেতৃত্ব শিৱসাগৰ দৰিকাপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুজন যুৱকৰ মৃত্যু হৈছে চাৰিলেনযুক্ত পথত সংঘটিত হয় দুৰ্ঘটনাটো তীব্ৰবেগী চাৰিচকীয়া বাহনে মহতিয়াই নিলে পথৰ কাষত বহি থকা দুই যুৱকক আহত বাহনখনৰ দুই আৰোহী মৰিয়নীৰ গৃহস্থৰ শোৱনি কোঠাত সোমাল নাহৰ ফুটুকি মৰিয়নীৰ বাহনী চাহ বাগিচাত এই ঘটনাটো সংঘটিত হৈছে শোৱনি কোঠাতে নাহৰ ফুটুকি দেখি আতংকিত হৈ পৰে পৰিয়ালটো বিগত কেইবাদিনো ধৰি অঞ্চলটোত আতংকৰ সৃষ্টি কৰিছে নাহৰ ফুটুকিটোৱে নেট পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলক লৈ দিল্লীত এন এছ ৱাইৰ প্ৰতিবাদ দিল্লী শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ বাসগৃহৰ সন্মুখত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে এন এছ ৱাইৰ কৰ্মীসকলে টকাৰ বেগ হাতত লৈ প্ৰতিবাদ এন এছ ৱাই কৰ্মী গোলাঘাটৰ থোৰামুখৰ দহনীত বন্যহস্তী তাণ্ডৱ খাদ্য সন্ধানত নামবৰ দৈগং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই অহা হাতীৰ জাকটো তন্দ্ৰাঞ্চলত অৱস্থান কৰাকৈ তীব্ৰ আতংক স্থানীয় লোকৰ ধাৰাবাহিক কৃত্ৰিম বানত জলাকলা মহানগৰবাসীৰ কৃত্ৰিম বানৰ কবলত মহানগৰীৰ চানমাৰী জোৰ নাৰেঙ্গী ৰোড পাঞ্জাবাৰী নবীন নগৰ অনিল নগৰ ৰুক্মিণী গাঁৱকে ধৰি বিভিন্ন অঞ্চল মহানগৰীৰ ৰাজপথত গাড়ীৰ পৰিৱৰ্তে চলিছে নাও ৰুক্মিণী গাঁৱত অগ্নি আৰু আপাতকালীন বিভাগৰ নাৱত উঠি মূল পথলৈ আহিছে ছাত্ৰ ছাত্ৰী আৰু বিভিন্ন কাৰ্যালয়ৰ কৰ্মচাৰী কৃত্ৰিম বানৰ বাবে বন্ধ কৰি দিয়া হৈছে অঞ্চলটোৰ বিদ্যালয় কৃত্ৰিম বানৰ কবলত মহানগৰীৰ মাজেৰে যোৱা 27 নং ৰাষ্ট্ৰীয় ঘাইপথ বৰাগাঁও ৰাষ্ট্ৰীয় ঘাইপথত কৃত্ৰিম বানৰ বাবে জলাকলা খাইছে স্কুললৈ যোৱা ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীসকল কৃত্ৰিম বানৰ বাবে মহানগৰীৰ জি এছ ৰোডত ভয়ংকৰ যান জঁটৰ সৃষ্টি হৈছে খানাপাৰাৰ পৰা গণেশগুৰি অভিমুখী পথত ঘণ্টাৰ পাছত ঘণ্টা ধৰি আবদ্ধ হৈ আছে বহু বাহন কৃত্ৰিম বান যান জঁটত স্তব্ধ পায় মহানগৰীৰ জনজীৱন কৃত্ৰিম বানত জমৰ যাতনা ভুগিছে অনিল নগৰবাসীয়ে একাতো পৰ্যন্ত পানী ফালি দৈনন্দিন কাম কাজ অব্যাহত ৰাখিছে অনিল নগৰবাসীয়ে বৃথা হ'ল বানমুক্ত গুৱাহাটীৰ সপোন দেখা চৰকাৰৰ সকলো চেষ্টা
মহানগরী পাঞ্চাবাড়ী জুরিপার পথত ভয়ঙ্কর কৃত্রিম বান মুখলধার বরষুণের বাবে অঞ্চল ভয়ঙ্কর কৃত্রিম বানর সৃষ্টি হয়েছে জলমগ্ন পথটির বিপদ সংকুল যাতায়াত অঞ্চলবাসীর রাজ্যত আহারমহিয়া বানর সংহার মধ্য আর নামনি সংহার চলাইছে বানে বানত আক্রান্ত হয়েছে চৌদ্দখন জেলা কেবাটাও স্থানত মথাউরি ছিটি হাহাকার অবস্থা হয়েছে রাইজর মজত বিপদ সীমার উপরে পড়ছে কেবাখনো নৈ গোয়ালপাড়াত বাহনি পানি উটুয়াই নিলে দলং ধারাসার বরষুণের বাবে মেঘালয়ের নামি অহা পানি ঢলে সংহার চলাইছে বাদাহপুর গাঁও পঞ্চায়েতত দলং বানে উটুয়াই নিয়ার পিছতে বিচ্ছিন্ন দুটা অঞ্চলের যোগাযোগ মঙ্গলদৈ ছিগিল হাকতুলা নৈর মাথাউরি দাহি গণক পড়াটো মাথাউরি ছিকি হাহাকার অবস্থা রাইজর বানর কবলত দাহি গণক পড়া কবিকারা ছোট আঠিয়াবাড়ি বর আঠিয়াবাড়ি হালৈপাড়াকে ধরে কেবাখনো গাঁও নলবাৰী জিলা জটিল বান পরিস্থিতি বানর কবলত পশ্চিম নলবাৰী লগতে জিলাখনৰ অর্ধ শতাধিক গাঁও ফেনে ফুটুকারে বাঢ়িছে বুঢ়িদিয়াকে বুঢ়াদিয়াকে ধরে কেবাখনো নৈর উপনৈ করিমগঞ্জ জেলার পাথারকান্দি সমষ্টিত বান সিংলা নৈর বাহনি পানিয়ে বুড়াইছে এতিয়া খনবিলর দাঁতি কাষরিয়া কেবাখনো গাঁও জিলাখনের কেবাখনো বিদ্যালয় স্থাপন করা হয়েছে আশ্রয় শিবির করিমগঞ্জত বান চাবল গৈ বিধায়কর অথন্তর পিছলি লুটি খায় পানীত বাগরি পড়িল রামকৃষ্ণনগর সমষ্টির বিধায়ক বিজয় মালাকর সিংলা নৈর বাহনি পানিয়ে বুড়াইছে সমষ্টিটোর বৃহত্তর অঞ্চল বানর কবলত করিমগঞ্জর রামকৃষ্ণনগর সমষ্টি পলিশ্রী ভবানীপুর কয়াকুড়ি গণিপুর কৃষ্ণনগর নগেন্দ্রনগর জারায়বাড়ী গাঁত বানর প্রকোপ বানর ক্ষতিগ্রস্ত সমষ্টিটোর সহস্রাধিক পরিয়াল মেঘালয়ের নামি অহা পানির ঢলে বুড়াই পেলাইছে গোয়ালপাড়ার বহু অঞ্চল দুধনৈর মাছজখিলি আর ডুমনি সংযোগী গড়কপ্তানি পথর উপরে হুড়ে হুড়ে বাগরিছে পানি বন্ধ হওয়ার পথত যাতায়াত ব্যবস্থা বৃহস্পতিবারের 48 ঘণ্টা মেঘালয় গারু পহরার কেবাখনি জেলাত প্রবল বৃষ্টিপাতের এলার্ট তথা আগজাননী প্রদান করেছে শিলংস্থিত বতর বিজ্ঞান কেন্দ্রে এই খবরে আতঙ্কিত করেছে গোয়ালপাড়াবাসীকো বঙ্গাইগাঁওত বানে উটুয়াই নিলে বাইক সহ আরোহীক মানিকপুরের ডাঙ্গাইগাঁও কীর্তনপাড়া সংযোগী গড়কপ্তানি পথত এই ঘটনাটি সংঘটিত হয়েছে ক্যামেরাত বন্দী হয়েছে সমগ্র ঘটনার দৃশ্য বঙ্গাইগাঁও জেলার বিভিন্ন অঞ্চল বানর সংহার এতিয়া বানত পড়িছে মানিকপুরের ডাঙ্গাইগাঁও কীর্তনপাড়া সংযোগী গড়কপ্তানি পথ আই নৈ বাহনি পানিয়ে বুড়াইছে বৃহত্তর অঞ্চল তামুলপুর জেলার ভালুকমারীত বাল্টি নদীর গড়া খহনিয়ার সংহার নৈত বিলীন কেবাটাও পরিয়ালর ভিটি মাটি খহনিয়ার বাবে স্থানান্তরিত করবলিয়া হল ভালুকমারী প্রাথমিক বিদ্যালয় বঙ্গাইগাঁও জেলার মানাহ নৈর খহনিয়ার ক্ষতিগ্রস্ত সৃজনকাম রাজচক্রর লতিবাড়ী তৃতীয় খণ্ড ডুবাচুরি দ্বিতীয় খণ্ড তিনিকুনিয়া দ্বিতীয় খণ্ড ভরালিপাড়া দ্বিতীয় খণ্ড আর বরচলার 36টা পরিয়াল বঙ্গাইগাঁও জেলার বিপদ সীমার উপরে বইছে আই আর মানাহ নৈ ফেনে ফুটুকারে বাড়িছে ব্রহ্মপুত্র উপন্দি উঠা আই মানাহ আর ব্রহ্মপুত্র নদীত নাও চলাচলত নিষেধাজ্ঞা জারি করেছে জেলা প্রশাসনে মাজুলীর শালমরাত ব্রহ্মপুত্র ভয়াবহ খহনিয়া খহনিয়া অঞ্চল পরিদর্শন করবলৈ যোৱা বিধায়ক আর জেলা আয়ুক্তর সম্মুখতে ব্রহ্মপুত্র বোর্ডের বিষয়া আর ঠিকাদারের বিরুদ্ধে ক্ষোভ উজাড়িলে রাইজে পাগলাদিয়া নৈর প্রবল সোঁতত এতিয়া যে নিঃশেষ হওয়ার দিকে হাজোর বৃহত্তর বরখলিহা মারি বিগত 24 ঘণ্টা পাগলাদিয়া নৈর বাহনি পানিয়ে ইতিমধ্যে খহাই নিছে গাঁওখনের 50 বিঘাতকৈ অধিক ভূমি আমিনগাঁওত ভয়াবহ রূপ লৈছে কৃত্রিম বানে কৃত্রিম বানর কবলত আমিনগাঁও নেটফ্লিক্স কলিয়াবাড়ীকে শ্রীনাথ প্রতীককে ধরে বহু অঞ্চল প্রশাসনের বিরুদ্ধে ক্ষোভ উজাড়িলে ক্ষতিগ্রস্ত রাইজে করিমগঞ্জত জটিল বান পরিস্থিতি অসম ত্রিপুরা সংযোগী 8 নং রাষ্ট্রীয় ঘাইপথৰ দাঁতিত আশ্রয় গ্রহণ করেছে ব্রাণাকান্তয় ব্রাণর বাবে পুয়ামরার সু পাহকান্দিলৈ যান বাহন চলাচলতো বাধা প্রশাসনের বানর কবলত চিপাজারর পথরিঘাট রাজচক্রর কুড়িখনের অধিক গাঁও ডিমিলা কালপানি আর খুঁটি নদী বানে প্লাবিত করেছে বৃহত্তর অঞ্চল ভূটানের নামি অহা পানি ঢলর সংঘাই রূপ লৈছে এতিয়া ডিমিলা নদী কৃত্রিম বানর কবলত পরিছে আমিনগাঁওর কামরূপ আয়ুক্ত কার্যালয় তথা কামরূপ সত্র ন্যায়াধীশের কার্যালয় কৃত্রিম বানর মাজেরে কার্যালয়লৈ অহা যোৱা কৰিবলগা হৈছে কর্মচারীসকলে বিপিন যান বন্ধ হয়ে পড়াত আমিনগাঁওত কৃত্রিম বানর ভয়ঙ্কর রূপ শিবসাগরের ডিমো আঠাবাড়ি সংযোগী পথ অবরোধ চাহ জনজাতি ছাত্র সন্থার জরাজীর্ণ পথত শীঘ্রে মেরামতির দাবি করেছে প্রতিবাদকারী সকলে অইলর গধুর যান বাহন চলাচল করার বিধ্বস্ত হয়ে পড়েছে পথচুয়া
কমলপুৰৰ পুথিমাৰী নৈৰ মাথাউৰিৰ ওপৰত নিৰ্মাণ কৰা পথৰ বিসংগতি পথৰ কাষত দেখা দিছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত লোক নিৰ্মাণ বিভাগে মাথাউৰিৰ ওপৰত পেভাৰ ব্লকেৰে নিৰ্মাণ কৰিছিল প্ৰায় আধা চোৱা পথ মায়ং উন্নয়ন খণ্ডৰ অধীনৰ পালিগুৰি গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডত পথ নিৰ্মাণত ব্যাপক বিসংগতি অভিযোগ উত্থাপিত হৈছে ঠিকাদাৰৰ গাফিলতিত যাতায়াতত জমৰ যাতনা ভুগিছে এতিয়া স্থানীয় লোকে তামিলনাডুত বিষাক্ত সুৰা সেৱন কৰি 32 জন লোকৰ মৃত্যু হৈছে গুৰুতৰভাৱে অসুস্থ হৈছে 60 জন লোক চিকিৎসাধীন হৈ আছে কাল্লাকুৰিচি জিলাত সংঘটিত হৈছে ঘটনাটো বিষাক্ত সুৰা বিক্ৰেতা কে কানকুটি গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাৰ তদন্ত প্ৰাৰম্ভিক তদন্ত দুৰ্ঘটনাৰ বাবে মালবাহী ৰেলখনৰ চালক আৰু ট্ৰেইন মেনেজাৰক জগৰীয়া কৰিছে মালবাহী ৰেলখনৰ চালকে উলংঘা কৰিছিল ছিগনেল ফাইজান আহমেদ আৰু দেৱিকা পিল্লাই মৃত্যুক লৈ উত্তাল পশ্চিমবংগৰ খড়গপুৰৰ IIT প্ৰতিষ্ঠানখনৰ সঞ্চালক আৰু সুৰক্ষা বিষয়ৰ পদত্যাগৰ দাবীৰে প্ৰতিবাদ খড়গপুৰৰ জনজাগৰণ মঞ্চ ছিকিমৰ তিস্তা নদীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য 10 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে বৈ যোৱা নৈখনত উদ্ধাৰ অচিনাক্ত লোকজনৰ মৃতদেহ মৃত লোকজন পশ্চিমবংগৰ কোনো মাছমৰীয়া হোৱাৰ সন্দেহ কৰা হৈছে খবৰ আৰু আছে ঘূৰি আহি বাতৰিৰ মাজলৈ কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল বিধায়ক শূন্য বিহালীত কেয়াৰটেকাৰ হোৱাৰ মন সাংসদ ৰঞ্জিত দত্তৰ উপ নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ পিছতে এই মন্তব্য কৰিছে নৱনিৰ্বাচিত সাংসদজনে অসমৰ পৰা স্মৃতি ইৰাণীক ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা জনজাতীয় নেতা অৰ্জুন মুণ্ডাও হ'ব পাৰে অসমৰ প্ৰাৰ্থী দুয়োগৰাকী নেতাই এইবাৰ পৰাস্ত হৈছে লোকসভা নিৰ্বাচনত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী অসমৰ সংযোগ স্মৃতি ইৰাণীৰ মোমায়েকৰ ঘৰত ধুবুৰীত 2 নম্বৰ ৱাৰ্ডত স্মৃতি ইৰাণী আৰু অসমৰ ৰাজ্যসভা নিৰ্বাচন সন্দৰ্ভত চলা চৰ্চাৰ মাজতে স্মৃতি ইৰাণীক লৈ আশাবাদী ধুবুৰীবাসী ধেমাজি তৃণমূল কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচীৰ ৰিপুণ বৰাৰ উপস্থিতিত তৃণমূল কংগ্ৰেছত যোগদান শ শ লোকৰ চিলাপথাৰ মাজৰবাৰীৰ ৰাম মন্দিৰত যোগদান সভা পঞ্চায়ত নিৰ্বাচনক লৈ তৎপৰ তৃণমূল কংগ্ৰেছ BTRৰ নিৰ্বাচনতো শক্তিশালী ভূমিকা লোৱাৰ পণ লৈছে কংগ্ৰেছে উপ নিৰ্বাচনত বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰা মাত্ৰ এগৰাকীহে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি আশাবাদী ৰিপুণ বৰা টাইকোৱাণ্ডোৰ ৰাষ্ট্ৰীয় ৰেফাৰী স্বীকৃতি লাভ কৰিলে কলিয়াবৰৰ 20 বছৰীয়া অজয় বৰুৱাই যোৰহাটত অনুষ্ঠিত ৰাষ্ট্ৰীয় ৰেফাৰী ছেমিনাৰত অংশগ্ৰহণ কৰি এই স্বীকৃতি লাভ কৰিছে অজয় বৰুৱাই তেজপুৰত জিলা প্ৰশাসন আৰু বিষ্ণু ৰাভা সমন্বয় ক্ষেত্ৰৰ উদ্যোগত সমাধি ক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশ ল'লে জিলা আয়ুক্ত কলাগুৰু বিধায়ক পুত্ৰ পৃথিৱীৰাজ ৰাভাৰ লগতে বহু লোকে ৰাভা দিৱসৰ দিনাই চৰ্চাত বাক্সা জিলাৰ বৰমাৰ দীঘেলে গাঁও গাঁওখনত আত্মগোপন কৰি বিষ্ণু ৰাভাই নেতৃত্ব দিছিল মুক্তিৰ আন্দোলন মৃত্যুবাৰ্ষিকত বিষ্ণু ৰাভাক স্মৰণ গাঁওবাসীৰ মহানগৰী লখৰা উদ্যয়ন কৃষ্টি সংঘত ৰাভা দিৱস পালন কৰা হৈছে অহৰ কৃষ্টি কেন্দ্ৰৰ উদ্যোগত ৰাভা দিৱসৰ কাৰ্যসূচী আন্দোলনৰ সময়ত লখৰাৰ বিভিন্ন অঞ্চলত আশ্ৰয় লৈছিল বিষ্ণু ৰাভাই মৃত্যুবাৰ্ষিকীত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভালৈ শ্ৰদ্ধাঞ্জলি প্ৰান্তে প্ৰান্তে ৰাভা দিৱসৰ বিস্তৃত কাৰ্যসূচী হাতত লোৱা হৈছে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত তেজপুৰত কেন্দ্ৰীয় কাৰ্যসূচী তেজপুৰত বিভিন্ন অনুষ্ঠান আয়োজন কৰিছে ৰাভা দিৱসৰ তেজপুৰৰ মাছগাঁওস্থিত এডুকো স্কুল অফ আৰ্ট এণ্ড মিউজিকত কলাগুৰুক স্মৰণ কৰিছে ছাত্ৰ ছাত্ৰীসকলে শিক্ষানুষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিছে অনুষ্ঠান কোকৰাঝাৰ চহৰৰ পৰা বেছৰ গাঁওস্থিত কোকৰাঝাৰ মেডিকেল কলেজলৈ পৰিবহণ সেৱা আৰম্ভ প্ৰতিদিনে পথছোৱাত চলিব বাছ পথটোৰ বাছ সেৱাৰ জৰিয়তে উপকৃত হ'ব মেডিকেল কলেজলৈ যোৱা ৰোগীৰ লগতে পথচাৰীসকল কলিয়াবৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কলিয়াবৰৰ হেমপ্ৰভা বিশ্বাসৰ চাহৰ দোকানত উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকী বিহুৰ বিশ্বাভিলেখৰ অনুষ্ঠানত অংশ লৈছিল হেমপ্ৰভাই চৰকাৰী মাননি ধনেৰে চাহ দোকান দি স্বাৱলম্বী হেমপ্ৰভা মঙলদৈত একেলগে বিয়াত বহিল 10 জোৰা দৰা কইনা কাঠপাৰি মহাপুৰুষীয়া নামঘৰত অনুষ্ঠিত হ'ল সমূহীয়া বিবাহ অনুষ্ঠান ভিন্ন অসুবিধাৰ বাবে সামাজিকভাৱে বিবাহ সম্পন্ন কৰিব পৰা নাছিল লোকসকলে সোণাৰীৰ নামতোলাত দুটা বৃহৎ হাতীৰ দাঁতসহ নগা যুৱক আটক কৰা হৈছে আটকাধীন যুৱকজন নাগালেণ্ডৰ মন জিলাৰ জবকা বস্তিৰ মন খাওঁ কন্যা যুৱকজনৰ পৰা জব্দ প্ৰায় 12 কিলোগ্ৰাম ওজনৰ হাতী দাঁত
জাগিৰত আৰক্ষীৰ জালত পৰিল ছটা জুৱাৰী। জাগিৰতৰ মধ্য ঘুনা চাহাবি গাঁৱৰ এটা ঘৰত আৰক্ষীৰ অভিযান। ধৃত জয়ানুলদ্দিন, জিয়াৰুল হুছেইন, চুকুৰ আলী, মহম্মদ শৰীফুদ্দিন ইছৰাল আলী আৰু চিৰাজ হুছেইন। করিমগঞ্জ চহৰৰ মাজমজিয়াত চুরিকাণ্ড। চহৰখনৰ লক্ষীবজাৰ ৰোডত থকা হৰিজন কলনীত সংঘটিত হৈছে চুরিকাণ্ড। গৃহস্থ নথকাৰ সুযোগ লৈ চুৰে লুটি লৈ গৈছে আ অলংকাৰৰ লগতে ঘৰৰ সা সামগ্ৰী। 9 জুনৰ পাছৰ পৰাই কোনো সন্ধান নাই অজিত গোৱালাৰ। কিন্তু বেংগালুৰুলৈ যোৱা অজিতৰ বন্ধু মুনমুন দেৰগাঁৱলৈ ঘূৰি আহে। এই সন্দৰ্ভত অজিতৰ পৰিয়ালে মুনমুনক অজিতৰ খবৰ সোধাত কোনো সু উত্তৰ নাপায় কাষ চাপে আৰক্ষীয়ে। অজিতৰ নিৰুদ্দেশ সন্দৰ্ভত দেৰগাঁও আৰক্ষীয়ে কোনো সঁহাৰি নিদিয়াৰ অভিযোগ। অজিত গোৱালাৰ পৰিয়ালটোৰ সন্দেহ বন্ধু মুনমুন বৰঠাকুৰ জড়িত আছে। অজিত গোৱালাৰ সন্ধানহীনতাৰ আঁৰত আজাৰত চিলনী চুৰ পৰিল আৰক্ষীৰ জালত। তামোলপুৰ ধৃত চিলনী চুৰটো হৈছে ৰমেশ দৈমাৰী ওৰফে ৰাজু। বৰ্তমান আজাৰ আৰক্ষীয়ে ৰমেশ দৈমাৰীৰ বিৰুদ্ধে এক গোচৰ ৰুজু কৰি সোধা পোছা অব্যাহত ৰাখিছে। কিছুদিন পূৰ্বে আজাৰত পুৱা মৰ্ণিং ৱাক কৰা এগৰাকী মহিলাৰ ডিঙিৰ চেইন কাঢ়ি নিছিল চোৰটোৱে। ভুক্তভোগী মহিলাগৰাকীৰ ডিঙিৰ চেইন চুৰ কৰাৰ সময়তে চিলনী চুৰে ব্যৱহাৰ কৰা মোবাইল ফোন মাটিত পৰি গৈছিল। পাছত মহিলাগৰাকীয়ে সেই সন্দৰ্ভত এক গোচৰ ৰুজু কৰি আজাৰ আৰক্ষীক চমজাই দিছিল আৰু তাৰ পিছতেই তদন্ত চলাই চিলনী চুৰ ৰমেশ দৈমাৰীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। শুৱালকুছিৰ বজাৰ চকস্থিত যতীন জুৱেলাৰ্ছত গ্ৰাহকৰূপী চুৰে লুটিলে লাখ লাখ মূল্যৰ সোণ। হিন্দী ভাষী চুৰে লুটি নিলে 3,50,000 মূল্যৰ 20টাকৈ সোণৰ আঙুঠি। এই চুৰিকাণ্ডৰ সকলো দৃশ্য বন্দী হৈছে CCTV কেমেৰাত। ডুমডুমাৰ দৈমুখীয়াত পুখুৰীত পৰি এটি শিশুৰ মৃত্যু হৈছে। পুখুৰীত গা ধুবলৈ গৈ গোপী গোৱালা নামৰ 9 বছৰীয়া শিশুটিৰ মৃত্যু হৈছে। ডুমডুমা আৰক্ষীয়ে পুখুৰীটোৰ পৰা শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। বাইহাটা চাৰিআলিত আৰক্ষীৰ জালত এজন প্ৰবঞ্চক। দীৰ্ঘদিনে বাইহাটা চাৰিআলি অঞ্চলত প্ৰবঞ্চনাৰে ধন ঘটি আহিছিল। কেন্দুকোনা ওচৰৰ বৰতিলৰ মইদুল ইছলাম নামৰ প্ৰবঞ্চকটোৱে পঢ়িবলৈ নজনা ব্যক্তিক ATMৰ পৰা পইচা উলিয়াবলৈ দিয়াত সহায় কৰি দিয়াৰ চলেৰে ATMৰ সাল সলনি কৰি ধন লুটিছিল প্ৰবঞ্চকটোৱে। পাকপৰত ভূমিকেন্দ্ৰিক বিবাদৰ বাবে দুই ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা আৰু এই মাৰপিটৰ ঘটনাত এটা পক্ষৰ 6জনকৈ লোক গুৰুতৰভাৱে আহত হৈছে। পাকপৰ খিলুচি পাথাৰ গাঁৱত সংঘটিত হৈছে এই ঘটনা। পুনৰ গঠন হ'ব ৰাজ্য পঞ্চায়তসমূহ। পঞ্চায়তৰ পাছতে পুনৰ গঠন হ'ব উন্নয়ন খণ্ড। ৰাজ্যিক কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। এটা উন্নয়ন খণ্ডত থাকিব সৰ্বাধিক 17খন পঞ্চায়ত। 30 আগষ্টৰ ভিতৰত সম্পূৰ্ণ হ'ব পঞ্চায়তৰ পুনৰ গঠন। ছেপ্টেম্বৰৰ ভিতৰত সম্পূৰ্ণ হ'ব উন্নয়ন খণ্ডৰ পুনৰ গঠন। GST সন্দৰ্ভত জাৰি কৰা জাননী সন্দৰ্ভত ব্যৱসায়ীৰ সৈতে আলোচনা কৰাৰ সিদ্ধান্ত কেবিনেটৰ। 15 দিনৰ ভিতৰত 6খন চহৰলৈ যাব বিত্তমন্ত্ৰী নেতৃত্বাধীন কেবিনেট উপ সমিতি। ব্যৱসায়ীসকলৰ সৈতে আলোচনাৰ পিছতে কেবিনেট উপ সমিতিয়ে দাখিল কৰিব প্ৰতিবেদন। বিজয়ৰ পিছতে দুধনৈত সম্বৰ্ধনা বুটলি। বিৰোধীক হুংকাৰ দিলে গুৱাহাটী সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধিয়ে। সমাগত পঞ্চায়ত নিৰ্বাচন আৰু 26ৰ বিধানসভা নিৰ্বাচনৰ স্পীড ব্ৰেকাৰ নহয়, বিৰোধীক বেৰিকেড দি প্ৰৱেশত বাধা দিব লাগিব বুলি মন্তব্য বিজুলী কলিতা মেধিৰ। News18ত বাতৰি সম্প্ৰচাৰৰ পিছতে পুনৰ গা লৰিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। ততালিকে লখৰাৰ নৱনিৰ্মিত উৰণ সেতুত উপস্থিত হৈ মেৰামতি কৰিলে ডিভাইডাৰৰ লগতে ক্ষতি হোৱা অংশ। দুদিন পূৰ্বেও গড়চুক উৰণ সেতুৰ বিসংগতি News18ত সম্প্ৰচাৰ কৰাৰ পিছতে মেৰামতি কৰিছিল বিভাগীয় কৰ্তৃপক্ষই। মক্কাত মৃত্যুক আঁকোৱালি ললে কাছাৰৰ পৰা যোৱা এগৰাকী হজ যাত্ৰীয়ে। মৃত লোকজন হৈছে জালালুদ্দিন। জালালুদ্দিনৰ ঘৰ কাছাৰৰ উধাৰ বন্দৰ গোসাঁইপুৰত। হৃদৰোগত আক্ৰান্ত হয় মৃত্যু হয় লোকজনৰ। কৰিমগঞ্জত শোকাবহ ঘটনা। বিদ্যুৎপৃষ্ট হৈ এজন যুৱকৰ মৃত্যু হৈছে। মৃত যুৱকজন হৈছে চাহিল আহমেদ। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলতে ঘৰত পানী সোমোৱাত ইনভাৰ্টাৰৰ প্লাগ খুলিবলৈ গৈ বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে চাহিলৰ। কৰিমগঞ্জ চহৰৰ ছেটেলমেণ্টৰ ARC ৰোডত সংঘটিত হৈছে এই ঘটনাটো। বাক্সাৰ জালা চাৰিআলিৰ পৰা অঞ্চলী সংযোগী গড়কপ্তানী পথে জলা কলা খুৱাইছে সৰ্বসাধাৰণ লোকক। দীৰ্ঘদিন ধৰি পথছোৱা মেৰামতি নকৰাৰ ফলত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ। জৰাজীৰ্ণ পথটো নিৰ্মাণৰ ক্ষেত্ৰত গুৰুত্ব দিয়া নাই লোক নিৰ্মাণ বিভাগে। মৰিণিত উপস্থিত কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ দপ্তৰৰ ৰাজ্যমন্ত্ৰী মুৰলীধৰ মহল। মৰিণিৰ কঠালগুৰি চাহ বাগিচাৰ নান্দনিক সৌন্দৰ্য উপভোগ কৰি আপ্লুত হৈ পৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। প্ৰধানমন্ত্ৰী কিষাণ নিধি আঁচনি মুকলিৰ বাবে অসম আহিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। কেন্দ্ৰীয় মন্ত্ৰী মুৰলীধৰ মহলে বুধবাৰে মৰিয়নী কঠালগুৰি চাহ বাগিচাৰ শ্ৰমিকসকলৰ সৈতে কেঁচাপাত তুলি চাহ শ্ৰমিকৰ সৈতে কিছু সময় অতিবাহিত কৰে। লগতে মন্ত্ৰীগৰাকীয়ে কলঘৰত চাহ প্ৰস্তুত কিদৰে হয় সেয়াও প্ৰত্যক্ষ কৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ ভ্ৰমণৰ সময়ছোৱাত মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়েও অংগ দিয়ে। ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ শিক্ষা বিভাগৰ লৰা ধেমালি। শিক্ষা বিভাগে সময়মতে পৰীক্ষা বহি যোগান ধৰিব নোৱাৰাৰ বাবে এতিয়া সমস্যাত পৰিছে মাজুলীৰ বিদ্যালয়সমূহ, যাৰ বাবে মাজুলীৰ কেইবাখনো উচ্চ মাধ্যমিক বিদ্যালয় পৰীক্ষা অনুষ্ঠিত কৰিবলৈ
ছিক্সৰ পৰা এইটলৈকে শ্ৰেণী ছাত্ৰ ছাত্ৰীৰ পৰা সংগ্ৰহ কৰিছে মাচুল। নিউজ এইটিনত বাতৰি সম্প্ৰচাৰৰ পিছতে স্বগৃহত উপস্থিত হ'ল অভিনয় টমাছ বসুমতাৰীৰ মৃতদেহ। কৰ্মসংস্থাপন বিচাৰি বহিৰাজ্যলৈ যোৱাৰ পথত ৰহস্যজনকভাৱে অন্ধ্ৰপ্ৰদেশৰ ৰেলপথৰ দাঁতিত উদ্ধাৰ হৈছিল টমাছ বসুমতাৰীৰ মৃতদেহ। দুৰ্ভগীয়া পৰিয়ালটোৱে নিউজ এইটিনৰ জৰিয়তে মৃতদেহটো স্বগৃহলৈ আনিবলৈ প্ৰশাসনক জনাইছিল অনুৰোধ। বিভিন্ন দল সংগঠনে নিউজ এইটিনৰ জৰিয়তে মুখ্যমন্ত্ৰীকে ধৰি জিলা আয়ুক্তক অনুৰোধ জনাইছিল আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত বিজেপি নেত্ৰী তৃণমূল দৈমাৰী বড়ো ছাত্ৰ সন্থাৰ সহযোগত জিলা প্ৰশাসনে অতি তৎপৰভাৱে অন্ধ্ৰপ্ৰদেশৰ পৰা টমাছ বসুমতাৰীৰ নশ্বৰদেহ বুধবাৰে দুধনৈৰ স্বগৃহলৈ লৈ আহিছিল। দক্ষিণ কামৰূপৰ বিজয়নগৰৰ ভোৰাপাৰাত কামাখ্যা যোগাঘোপা ৰেলপথত শোকাবহ ঘটনা। ৰেলৰ খুন্দাত মৃত্যু হৈছে কুমুদ কলিতা নামৰ এজন লোকৰ। ছাগলীৰ বাবে গছৰ পাত আনিবলৈ যোৱাৰ সময়তে ঘটনাটো সংঘটিত হয়। শিৱসাগৰ ৰুদ্ৰসাগৰৰ আঠাইসাগৰ বৰ নামঘৰৰ সন্মুখত কৃষ্ণমূৰ্তি উদ্ধাৰ প্ৰসংগ। মঙলবাৰে উদ্ধাৰ হোৱা কৃষ্ণমূৰ্তিটো পৰীক্ষা কৰাত ওলাইছে প্ৰকৃত সত্য। সোণৰ নহয় নামঘৰ চৌহদত এৰি যোৱা এই মূৰ্তিটো কোনো দুষ্ট চক্ৰই এই কাণ্ড কৰা বুলি ক্ষোভ প্ৰকাশ কৰিছে নামঘৰীয়া ৰাইজে। গোলাঘাটৰ নামবৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যত নাহৰ ফুটুকীৰ আক্ৰমণত এটা দুবছৰীয়া বনৰীয়া মেথুনৰ মৃত্যু হৈছে। জুৰীয়া খণ্ড বন সংমণ্ডল বিভাগৰ দলে মৃত মেথুনটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। গোলকগঞ্জত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। এখন চাহৰ দোকানৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। অগ্নিকাণ্ডত যাহ গৈছে 6খনকৈ দোকান। মঙলবাৰে নিশা প্ৰায় 12 বজাত সংঘটিত হৈছে অগ্নিকাণ্ড আৰু অগ্নিকাণ্ডত কেইবালক্ষাধিক টকাৰ সামগ্ৰী ভস্মভূত হোৱাৰ লগতে জুইত যাহ গৈছে দোকানকেইখনত থকা বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। হাবি জংঘলেৰে আৱৰি থকা কলিয়াবৰ শিলঘাটৰ পৰিবহণ নিগমৰ বাছ আস্থানটো এতিয়া জৰাজীৰ্ণ অৱস্থাত। কাৰ্যালয়টো এইৰূপে উদঙাইছে ৰাজ্যৰ পৰিবহণ বিভাগৰ প্ৰকৃত স্বৰূপ। পৰিবহণ বিভাগৰ নতুনকৈ দায়িত্ব লাভ কৰা মন্ত্ৰী কেশৱ মহন্তক বাছ আস্থানলৈ পুনৰ নিৰ্মাণ তথা বাছ চলাচলৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে স্থানীয় লোকে। অলিম্পিকৰ স্বৰ্ণপদক বিজয়ী নীৰজ চোপ্ৰাৰ পুনৰ স্বৰ্ণপদক অৰ্জন। 18 জুনত ফিনলেণ্ডত অনুষ্ঠিত পাবনৰমি গেমছত জেভলিন থ্ৰোৰে স্বৰ্ণপদক অৰ্জন কৰে নীৰজ চোপ্ৰাই। নিউজিলেণ্ড জাতীয় ক্ৰিকেট দলৰ অধিনায়কৰ দায়িত্ব এৰিলে কেন উইলিয়ামছনে। লগতে নাকচ কৰে নিউজিলেণ্ডৰ ক্ৰিকেট বৰ্ডে 2024-25 ছিজনৰ বাবে কৰা চুক্তিৰ প্ৰস্তাৱ। বুধবাৰে গুৱাহাটীৰ ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিয়ে ৰিয়ান পৰাগক ব্ৰেণ্ড এম্বেচাডৰ হিচাপে চুক্তিবদ্ধ কৰে। ইউনিভাৰ্চিটিখনৰ চুক্তিবদ্ধ হোৱাৰ সময়ত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বহু ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় কৰে ৰিয়ান পৰাগে। প্ৰচণ্ড গ্ৰীষ্ম প্ৰৱাহৰ বাবে মক্কাত 5 শতাধিক হজ যাত্ৰীৰ মৃত্যু হৈছে। ছৌদি আৰৱৰ মক্কাত 51 ডিগ্ৰী চেলছিয়াছ পৰ্যন্ত বৃদ্ধি পাইছে পাৰাস্তম্ভ। প্ৰচণ্ড গ্ৰীষ্ম প্ৰৱাহৰ ফলত মৃত্যু হৈছে 550 গৰাকী হজ যাত্ৰী। অনলাইনত অৰ্ডাৰ কৰা সামগ্ৰী লাভ কৰি হতচকিত হৈ পৰে দম্পতি। এমাজনত অৰ্ডাৰ কৰিছিল এক্স বক্স। সামগ্ৰীবিধৰ সৈতে গ্ৰাহকে লাভ কৰিলে এডাল বিষাক্ত কোবৰা। বাংগালোৰত সংঘটিত হৈছে এই ঘটনাটো। সৌভাগ্যক্ৰমে সাপটোৱে আক্ৰমণ কৰাৰ পৰা ৰক্ষা পৰিল 2গৰাকী ব্যক্তি। কেজৰিৱালৰ ন্যায়িক জিম্মাৰ আজি আদালতত নাকচ কৰিছিল কেজৰিৱালৰ জামিন আবেদন। দিল্লীৰ পুৰানীতি কেলেংকাৰী গোচৰত কাৰাবন্দী অৰবিন্দ কেজৰিৱাল। বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে বিহাৰৰ ঐতিহ্যমণ্ডিত নালান্দা বিশ্ববিদ্যালয়ৰ নতুন চৌহদ। বিশ্ববিদ্যালয়খন মুকলি অনুষ্ঠানত উপস্থিত থাকে বিহাৰৰ ৰাজ্যপাল শ্ৰী ৰাজেন্দ্ৰ আৰ্লিকাৰ, মুখ্যমন্ত্ৰী নীতিশ কুমাৰ, বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰৰ লগতে কেন্দ্ৰীয় বিদেশ পৰিক্ৰমাৰ ৰাজ্যমন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা। উত্তৰ কোৰিয়াত উপস্থিত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন বুধবাৰে পুৱা উত্তৰ কোৰিয়াৰ ৰাজধানী পিয়াংয়াঙত উপস্থিত হয়। ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী দুয়োখন দেশৰ মিত্ৰতা শক্তিশালী কৰাৰ উদ্দেশ্যৰে পিয়াংয়াঙত উপস্থিত হয় ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী। ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel. Koi lagna.